নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে খন্দিয়া কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 3 এপ্ৰিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ আজি প্ৰশাসনে চলাইছে মন্দিৰত বুলডোজাৰ ৩৬ জন ভক্তৰ মৃত্যু হোৱা মন্দিৰত প্ৰশাসনে চলাইছে বৃহৎ বুলডোজাৰ এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ এইবাৰ মন্দিৰত চলিছে প্ৰশাসনৰ বুলডোজাৰ মন্দিৰৰ অবৈধ নিৰ্মাণৰ বিৰুদ্ধে প্ৰশাসনৰ এই বুলডোজাৰ অভিযান এই মন্দিৰটোতেই মৃত্যু হৈছিল ৩৬ জন লোকৰ ইন্দোৰৰ কোৱাত পৰি ভক্তৰ মৃত্যু হোৱা ঘটনাৰ পাছতেই প্ৰশাসনৰ এই ডাঙৰ সিদ্ধান্ত 23 মাৰ্চৰ ৰাম নৱমী উৎসৱৰ সময়ত সাত খহি পৰাৰ ফলত 21 গৰাকী মহিলা আৰু দুটা শিশুসহ ৩৬ জন ভক্তৰ মৃত্যু হৈছিল তাৰ পিছতে সোমবাৰে পৌৰ নিগম আৰু আৰক্ষীৰ এটা বৃহৎ দল ঘটনাস্থলীত উপস্থিত হৈ অবৈধ নিৰ্মাণত বুলডোজাৰ চলাইছে মন্দিৰৰ অবৈধ নিৰ্মাণ ধ্বংস কৰাৰ বাবে ঘটনাস্থলীত জেচিবিকে ধৰি বিভিন্ন সামগ্ৰী ব্যৱহাৰ কৰা হৈছে লগতে বহু সংখ্যক আৰক্ষীও মোতায়েন কৰা হৈছে উল্লেখযোগ্য যে এই অবৈধ নিৰ্মাণৰ বিৰুদ্ধে বহুজনে অভিযোগ উত্থাপন কৰিছিল একাংশই এই নিৰ্মাণ ভাঙি দিয়াৰ দাবীও জনাইছিল আন এটা খবৰ হৈছে ৰাজ্যত দল সংগঠন বিশেষজ্ঞসকলৰ তুমুল প্ৰতিবাদৰ মাজতো 5 মাৰ্চত কেন্দ্ৰীয় চৰকাৰক উপহাৰ স্বৰূপে পৰীক্ষামূলকভাৱে বিদ্যুৎ উৎপাদনৰ বাবে মুকলি কৰি দিয়া হৈছিল নামলি সোণখিৰি জলবিদ্যুৎ প্ৰকল্প চলিত বৰ্ষৰ জুন মাহলৈ দুটাকৈ টাৰবাইনৰ জৰিয়তে 500 মেগাৱাট বিদ্যুৎ উৎপাদনৰ লক্ষ্য লোৱা হৈছিল যদিও ভৱিষ্যতে এই জলবিদ্যুৎ প্ৰকল্পটি সৰ্বমুঠ 8টাকৈ টাৰবাইন কাৰ্যক্ষম কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰাষ্ট্ৰীয় জলবিদ্যুৎ শক্তি নিগম অথবা NSPCয়ে পৰৱৰ্তী খবৰটো হৈছে মেট্ৰিক পৰীক্ষা দিবলৈ গৈ এঘৰীয়া হল পাঠশালাৰ এটা পৰিয়াল সাম্প্ৰতিক সময়ত ৰাজ্যত গা কৰি উঠা অন্যতম এটা সমস্যা হৈছে কোনো পৰিয়াল সামাজিকভাৱে বৰ্জন কৰা সাম্প্ৰতিক সময়ত ৰাজ্যত গা কৰি উঠা অন্যতম এটা সমস্যা হৈছে পৰিয়ালক সামাজিকভাৱে বৰ্জন কৰা পূৰ্বতে আমাৰ সমাজত অসামাজিক কাম কাজত লিপ্ত হলে সমাজটোৰ মাজতে এঘৰীয়া কৰাৰ নিয়ম আছিল পিছে বৰ্তমান হকে বিহকে অযুক্তিকৰ কথাৰ বাবে সামাজিকভাৱে পৰিয়ালক বৰ্জন কৰাৰ বহু বাতৰি প্ৰকাশ পাইছে এবাৰ মেট্ৰিক পৰীক্ষা দিবলৈ গৈ এঘৰীয়া হল পাঠশালাৰ ডুবিৰ এটা পৰিয়াল ঘটনা অনুসৰি মেট্ৰিক পৰীক্ষা দিবৰ বাবে পৰীক্ষা কেন্দ্ৰলৈ গাঁওখনৰ কেইজনমান লোকে ভাল নোপোৱা এজনৰ গাড়ীত যোৱাৰ বাবে বিপদত পৰিছে পৰিয়ালটো পাঠশালাৰ সমীপৰ ডুবিৰ দক্ষিণ মুছলিম সুবাৰ ৰফিক আলীৰ কন্যাই ওচৰৰ গাঁৱৰে নাও আলী নামৰ লোকজনৰ গাড়ীত গৈছিল পৰীক্ষা কেন্দ্ৰলৈ পিতৃ মাতৃয়ে ছাত্ৰীগৰাকীক পৰীক্ষা কেন্দ্ৰলৈ যাবলৈ ঠিক কৰি দিছিল গাড়ীখনত কিন্তু নাও আলীৰ সৈতে গাঁওখনৰ কেইজনমান লোকৰ সৈতে আছিল পূৰ্বৰ কাজিয়া যাৰ বাবে উক্ত লোকজনৰ গাড়ীত উঠি পৰীক্ষা দিবলৈ যোৱা পৰিয়ালটোক এঘৰীয়া কৰিলে গাঁওবাসীয়ে আন এটা খবৰ হৈছে চাবুৱাত বিধ্বংসী ধুমুহা আৰু শিলাবৃষ্টি পৰিলক্ষিত হৈছে ক্ষতিগ্ৰস্ত হৈছে শতাধিক পৰিয়াল চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে সপোনৰ ঘৰখন চতৰ আগমনৰ লগে লগে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰদৈচিলাৰ আগতীয়া তাণ্ডৱ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে ধুমুহাৰ তাণ্ডৱ বিভিন্ন প্ৰান্তৰ লগতে চাবুৱাৰ ৰহমৰিয়াত বিধ্বংসী ধুমুহা শিলাবৃষ্টিয়ে বিস্তৰ ক্ষতি সাধন কৰিছে দেওবাৰে নিশা অহা ধুমুহা শিলাবৃষ্টিত বহু পৰিয়ালৰ বাসগৃহ ভাঙি চুৰমাৰ হৈছে ধুমুহা শিলাবৃষ্টিৰ পিছতে আশ্ৰয়ৰ অভাৱত ৰাইজৰ হাহাকাৰ অৱস্থা পৰিলক্ষিত হৈছে মাত্ৰ ৰহমৰিয়া নহয় অঞ্চলটোৰ বগৰীতলীয়া গেনিচুকৰ লগতে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে এতিয়া খাদ্য আৰু আশ্ৰয়ৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে